দেহৰ ইন্টাৰনেট ব্যৱহাৰকাৰীসকলৰ বাবে এটা সুখৰ খবৰ। চলিত বছৰৰ 29 ছেপ্টেম্বৰৰ পৰা কাৰ্যকৰী হ'ব 5G সেৱা। প্ৰথম অৱস্থাত দেহৰ 13খন চহৰত এই সেৱা উপলব্ধ হ'ব। আহমেদাবাদ, বাংগালুৰু, চণ্ডীগড়, চেন্নাই, দিল্লী, গান্ধীনগৰত উপলব্ধ হ'ব 5G নেটৱৰ্ক সেৱা। গুৰগাম, জামনগৰ, হায়দৰাবাদ, কলকাতা, লক্ষ্ণৌ, বোম্বাই আৰু পুনেতো কাৰ্যকৰী হ'ব 5G নেটৱৰ্ক। ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে সম্পন্ন কৰিছে 5G স্পেকট্ৰাম নিলাম সামগ্ৰী। দেশৰ আগশাৰী টেলিকম কোম্পানী জিঅ', ভোডাফোন, আইডিয়া, এয়াৰটেল, আদানী ডাটা নেটৱৰ্কছে ক্ৰয় কৰিছে 5G স্পেকট্ৰামৰ শ্বেয়াৰ। 5G স্পেকট্ৰামৰ শ্বেয়াৰ বিক্ৰী কৰি কেন্দ্ৰীয় চৰকাৰে অৰ্জন কৰে 1.5 লাখ কোটি টকা। ইতিমধ্যে বজাৰত উপলব্ধ হৈছে 5G সেৱা সংযুক্ত স্মাৰ্টফোনো। অহা 29 আগষ্টত ৰিলায়েন্স জিঅ'ই দেশজুৰি 5G সেৱা মুকলি কৰাৰ কথা আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে। ইফালে দেশত শীঘ্ৰেই 6G সেৱা প্ৰৱৰ্তন কৰা হ'ব বুলি আজি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰকাশ কৰিছে। বৃহস্পতিবাৰে স্মাৰ্ট ইণ্ডিয়া হেকথন 2022 গ্ৰেণ্ড ফিনালিত অংশ লৈছিল প্ৰধানমন্ত্ৰীগৰাকীয়ে। উক্ত অনুষ্ঠানতে এই দশকৰ শেষৰ ফালে 5G সেৱা সমগ্ৰ দেশতেই উপলব্ধ হ'ব বুলি মন্তব্য প্ৰকাশ কৰিলে নৰেন্দ্ৰ মোদীয়ে। ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে অংশ লোৱা প্ৰধানমন্ত্ৰী মোদীয়ে দেশৰ ডিজিটেল বিপ্লৱৰ বিষয়ে মত প্ৰকাশ কৰিছে। কেন্দ্ৰীয় চৰকাৰে ইণ্টাৰনেট গেমিং তথা মনোৰঞ্জন ক্ষেত্ৰত নতুন প্ৰজন্মক উৎসাহিত কৰি অহা বুলি মন্তব্য প্ৰকাশ কৰিলে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। লগতে এই 5G সেৱা 4G তকৈ 10 গুণ অধিক গতিসম্পন্ন হ'ব বুলি তেওঁ মন্তব্য কৰিছে। ইফালে 5G সেৱাই দেশৰ গাঁও অঞ্চলকো সামৰি ল'ব বুলি উল্লেখ কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে। দেশৰ ভিতৰুৱা অঞ্চলৰ লোকেও 5G সেৱাৰ সা সুবিধা লাভ কৰিব বুলি আশ্বাস প্ৰদান কৰিলে নৰেন্দ্ৰ মোদীয়ে। উল্লেখযোগ্য যে 2015 চনত দেশজুৰি ডিজিটেল ইণ্ডিয়া আঁচনি মুকলি কৰিছিল নৰেন্দ্ৰ মোদীয়ে। দেশৰ ইণ্টাৰনেট সেৱাৰ দ্ৰুত সম্প্ৰসাৰণৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰা হৈছিল এই আঁচনিখনৰ জৰিয়তে। ডিজিটেল ইণ্ডিয়াৰ জৰিয়তে দেশজুৰি ভাৰতনেট, মেক ইন ইণ্ডিয়া, ষ্টাৰ্টআপ ইণ্ডিয়া আদি আঁচনি মুকলি কৰিছিল কেন্দ্ৰীয় চৰকাৰে। কৰোনা মহামাৰীৰ পাছত দেশজুৰি জনপ্ৰিয়তা লাভ কৰিছিল ইণ্টাৰনেট বেংকিঙো। জনপ্ৰিয় হৈছিল কেচলেছ ইকনমিৰ ধাৰণা। 5G সেৱা উপলব্ধ হ'লে ডিজিটেল ইণ্ডিয়াৰ সপোনেও পূৰ্ণতা লাভ কৰিব বুলি আশা প্ৰকাশ কৰা গৈছে। আৰু এনে হ'লে আহি থকা দিনবিলাকত ভাৰতৰ সামগ্ৰিক পৰিৱেশেই যেন সলনি হ'ব বুলি আশা প্ৰকাশ কৰা গৈছে। আহক চাওঁ আজি এই বিশেষ খবৰটো দি এক বিশেষ সন্মিলনত কি কথা ব্যক্ত কৰিব বিচাৰিছিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আজ দেশ কে গাঁও গাঁও মে অপ্টিকল ফাইবাৰ বিছানে কা কাম তেজ গতি সে চল ৰহা হে। আপনে এ ভি দেখা হে কি আব ভাৰত মে 5G লঞ্চ হো ৰহা হে। ইস দশক কে অন্ত তক হম 6G লঞ্চ কৰনে কি তৈয়াৰি কৰ ৰহে। সেয়া দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ স্পষ্ট বক্তব্য। 5G নেটৱৰ্ক ব্যৱস্থা কৰা হৈছে সমগ্ৰ দেশতে আৰু 5G ৰ পাছত দেশত আহিব 6G ইণ্টাৰনেট সেৱা।